ট বা PSU এইবিলাকৰ ইনষ্ট্ৰাকশ্যন দিয়া হৈছে, তেওঁলোকেও সেই একেটা ফ'ল' কৰিব। সেইটো খুলি দিয়া হৈছে। এতিয়া হাইৱে'ৰ কিনাৰত যিবিলাক ধাবা আছে সেই ধাবাবিলাকো কিছুমান খুলি দিয়া হৈছে, সব নহয়, একেলগে থাকিলে একেলগে থকা বহুত ধাবা নহয়, কিছুমান ধাবা খুলি দিয়া হৈছে। আৰু এটা কথা মই কৈ থওঁ, সেইটো দৰকাৰ, সেইটো হ'ল ইলেক্ট্ৰিচিয়ানছ এণ্ড প্লাম্বাৰ্ছ, তেওঁলোকে যিবিলাকে সেইটো কৰি নিজৰ জীৱিকা অৰ্জন কৰে সেই তেনেকুৱাসকলে কামত যাব পাৰিব। তেওঁলোকে কোনোবাই যদি বিচাৰিছে তেওঁলোকে কামত যাব পাৰিব। আৰু পুলিচকো সেইটো ইনষ্ট্ৰাকশ্যন দিয়া হৈছে, তেওঁলোকে যাতে তেনেধৰণৰ মানুহক অসুবিধা নকৰে। কি কৈছে? দোকান খোলা নাথাকে, হোম ডেলিভাৰী হ'ব। নো এক্সেমশ্যন, এক্সেপ্ট DGPয়ে যেনেকৈ কৈছে যে নাৰ্ছ এগৰাকী যেতিয়া আহিবলগীয়া হৈছে তেতিয়া তেওঁক লৈ আহিলে হেল্থৰ ক্ষেত্ৰত, বাকী কোনো ক্ষেত্ৰতে পিলিয়ন ৰাইডিং ইজ নট এলাউড। ইভেন গাড়ীৰ ভিতৰতো তিনিজন মানুহতকৈ ওপৰত যাব নোৱাৰিব। তাত ছ'চিয়েল ডিষ্টেন্সিংটো মেইনটেইন কৰা হ'ব। এখন বাছৰ যদি কেপাচিটি 60 আছে, তাত 25-30 ওপৰত নাহে মানুহ। কাৰণ আৰু সেইটো নকৰি যদি আমি গাড়ী এলাউ কৰি দিওঁ, আপুনি যদি 30 মানুহ, 30 গাড়ী হৈ যাব আৰু সেইটো মেনেজ কৰা অসম্ভৱ হৈ যাব। আৰু সেই 30 নামত আৰু 30 মানুহে এডভান্টেজ লৈ ওলাই আহিব, আৰু সেইটো ইট উইল বি ডিফিকাল্ট ফৰ পুলিচ টু ৰেষ্ট্ৰিক্ট। See, there is no shortage of any commodities. As far as rice is concerned in FCI, it is available for 26 days as on today. Dal is available for 8 days. Edible oil is available for 283 days. And salt is available for 26 days. That is FCI. And secondly, even open market, rice is available now. FCI has allowed 5,000 MT of rice per week through open market for through open auction for open market operations. তো সেইকাৰণে কোনো শ্বৰ্টেজ নাই, কোনো বস্তুৰে শ্বৰ্টেজ এতিয়া এজন টুডে নাই। আৰু দেন উই হেভ অৰ্ডাৰ 10,000 MT অফ পালচেছ ফ্ৰম নাফেড, আউট অফ দেট 50% হেজ এৰাইভড এণ্ড ৰেষ্ট 50% উইল বি গেটিং ইন নেক্সট 2-3 ডেইজ। Regarding price rise, that is another issue lot of people have been talking about it. Mohata jitu statistics ase kei mate, rice on 23rd of March was 30 rupees. If there is an increase in source, so there is an increase here, and which is minimum. Thank you. একজেক্ট ষ্টক মই ক'ব নোৱাৰোঁ, কিন্তু মোক যিটো ফিচাৰী ডিপাৰ্টমেণ্টে কৈছে সেইটো মতে এতিয়া লোকেল কেটাৰ কৰিবৰ কাৰণে এনাফ আছে আমাৰ। ইভেন ভেজিটেবলছ আমাৰ যথেষ্ট আছে, এতিয়া প্ৰব্লেম নাই। আৰু যদি আমাৰ শ্বৰ্টেজ দেখোঁ আমি ইমিডিয়েটলি এলাউ কৰিম বাহিৰৰ পৰা আহিবৰ কাৰণে। I have not heard. I don't know. I have not seen that news. Self-employed category. Self-employed. No, except